Hey everyone, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ পিয়াজি পকৰাৰ ৰেচিপি। এয়া চাওক, মই তিনিটা ডাঙৰ সাইজৰ পিয়াজ কাটি লৈছোঁ আৰু তাতে মই দি দিছোঁ আধা কাপ বেচন আৰু লগতে দি দিছোঁ মই অকণমান নিমখ দি পেলাই মই ভালদৰে পিয়াজখিনি মই ভালদৰে বেচনৰ লগত সানি লৈছোঁ অলপ পানী দি পেলাই। আৰু ইমানখিনি গোটা হ'ব লাগিব, বেছি জুলীয়া কৰিব নালাগে। আৰু মই কেৰাহীত এতিয়া অইল দি দিছোঁ আৰু এটাকৈ মই পিয়াজিখিনি দি গৈছোঁ। এয়া চাওক, খুবেই সহজ আৰু খুবেই ইজিকৈ বনোৱা হয়। আপুনিও অতি সোনকালে 2 মিনিট 3 মিনিটতে এনেদৰে বনাব পাৰিব আৰু পৰিয়ালৰ লগত চাহকাপৰ সৈতে গধূলি খাব পাৰিব। আৰু এয়া চাওক, মই হৈ গৈছেগৈ, খুব ধুনীয়া ৰঙা হৈ গৈছে। এয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমখিনি মই দিয়াখিনি হৈ গ'ল, আকৌ মই 2-3টামান আকৌ মই পিছত দি দিছোঁ। এয়া আকৌ এইখিনিও হৈ যাবগৈ, ধুনীয়াকৈ ৰঙা হৈ গৈছে। আৰু মই কোনো ধৰণৰ মছলা ইয়াত ব্যৱহাৰ কৰা নাই, অকল নিমখ দি বনাইছোঁ অকণমান। আৰু খুবেই বেছি টেষ্টি হৈছিলে। এনেদৰে ঘৰতে বনাওক পিয়াজি আৰু সন্ধিয়া চাহকাপৰ লগত পৰিয়ালৰ সৈতে উপভোগ কৰক। বাই বাই।